friends, মোৰ চেনেল JS Invention লৈ আপোনালোকক স্বাগতম জনালো। আজি আপোনালোকৰ ওচৰত লৈ আহিছো Canon EOS 200D এটা আনবক্সিং ভিডিও। Actually মই এই ক্যামেৰাটো অলৰেডি ইউজ কৰিছো। আপোনালোকক আনবক্সিং কৰি দেখুৱাই আছো আজি ক্যামেৰাটোৰ ভিতৰত কি থাকে। তো দিয়কচোন বন্ধুসকল, আমি ভিডিওটোলৈ আগবাঢ়ো। Subscribe কৰক JS Invention চেনেলটো আৰু প্ৰেছ কৰক এই বেল আইকনটো যাতে আপোনালোকে সকলোতকৈ আগত মোৰ নতুন ভিডিওৰ নোটিফিকেশন পায়। ফ্ৰেণ্ডছ সকল, এতিয়া আমি আনবক্সিং কৰো। প্ৰথমতে আমি মেইন পেকেটটো আনবক্সিং কৰিম। ফ্ৰেণ্ডছ সকল, ইয়াৰ আগতে মই কৈ লওঁ যে মই প্ৰথমতে আপোনালোকৰ এইটো Canon 200D EOS 200D যেটো আপোনাৰ মেইন ক্যামেৰাটো লগত আপোনাৰ 18-55 লেন্সখন লৈছিলো। ইয়াৰ পিছত মই আপোনাৰ যিখন 55 to 250 mm ৰ যিখন লেন্স সেইখন মই পিছত লৈছিলো ফ্লিপকাৰ্টৰ পৰা। আৰু লগত মই ক্যামেৰাটোৰ লগত এই বেগটো পাইছিলো। তো গোটেইখিনি মই আপোনালোকক দেখুৱাম। ইয়াৰ লগতে মই আপোনালোকক প্ৰথমতে আপোনাৰ এইটো Canonৰ যেটো আমাৰ ক্যামেৰাৰ বক্সটো আগতে এইটো ওপেন কৰি দেখুৱাম। ইয়াৰ ভিতৰত কি আছে আমি চাম। গতিকে বন্ধুসকল, আমি আগবাঢ়ো। মই কাটি লৈছো। বক্সটো আপোনালোকে আনবক্সিং কৰি প্ৰথমতে দেখিব এইটো আপোনালোকে প্ৰথমতে এখন ইউজাৰ মেনুৱেল পাব। ইউজাৰ মেনুৱেল এখন EOS Rebel SL2 EOS 200D এখন আপুনি ইউজাৰ মেনুৱেল আপোনালোকে পঢ়ি চাব পাৰে যে কেনেকুৱা ধৰণে ইয়াতে কি আছে। ধুনীয়াকৈ লিখা আছে, মানে চাব পাৰিব। সম্পূৰ্ণভাৱে ধুনীয়াকৈ ক্যামেৰাৰ গোটেইখিনি ফাংচন ধুনীয়াকৈ উল্লেখ কৰা আছে, আপোনালোকে পঢ়ি চাব পাৰিব। গতিকে আমি প্ৰথমতে চাওঁ কি আছে। এইটো মূল ক্যামেৰাটো আপোনালোকে দেখিছে। ক্যামেৰাৰ আপোনাৰ মেইন ফিচাৰ্সটো হল আপোনালোকে এইখন উলাই ল'ব পাৰে। এনেকৈ উলাই ল'ব পাৰিব আৰু আপোনালোকে ফল্ড কৰিব পাৰিব যিটো সাইডে আপোনাৰ প্ৰয়োজন হয়। এনেদৰে এনেকুৱা লাগিলে এনেকুৱা বিভিন্ন ধৰণে আপুনি ফল্ড কৰি ল'ব পাৰিব। আৰু আপোনালোকে ইচ্ছা কৰিলে এনেকৈ ল'ব পাৰিব। সো এতিয়া আৰু আমাৰ ইয়াৰ অন্যান্য পাৰ্টছবোৰ চাই লওঁ ক'ত আছে। এইখন আপোনাৰ লেন্সখন 18-55 লেন্সখন এইখন দেখিছে আপোনালোকে। ইয়াত কি আছে চাই লওঁ। ইয়াত আপোনালোকে এডাল বেল্ট পাব, যেটো ক্যামেৰাটোৰে লগাই আপুনি গলত লগাব পাৰিব এনেদৰে ধুনীয়াকৈ বৰ সেফটিৰ বাবে। ক্যামেৰাৰ চাৰ্জাৰ, বেটাৰী চাৰ্জাৰটো এডাল জেকডাল। এইটো আপোনাৰ বেটাৰীটো দেখুৱাইছো আপোনালোকক। বেটাৰী কেপাসিটিটো ভাল, যেহেতু মই অলৰেডি ইউজ কৰিছো। আপোনালোকক কৈছো যে এইটো বেটাৰী কেপাসিটিটো ভাল। পাৰফরমেন্স তো বৰ ভাল পাইছো মই ইউজ কৰি।
লগতে আপোনালোকে এখন ইয়াতে 16GB এখন মেমৰি কাৰ্ড পাব এখন আপোনাৰ 16GB এখন মেমৰি কাৰ্ড দেখিছে আপোনালোকে সো এইখিনি বস্তু আমি এতিয়া এবাৰ ক্যামেৰাটোত লগাইছো আপোনালোকে লগাই দেখাই আছো খুলি ললে হল হয় फ्रेंड्स সকল এতিয়া আমি আমাৰ লেন্সখন ক্যামেৰাৰ বডিটোত লগাই চাও আপোনালোকক চাব এই পয়েন্টস কেটা মিলাই লব ইয়াত দুটা পয়েন্টস থাকে এই পয়েন্টস কেটা মিলিলে হ'ব ফিটিং হৈ গ'ল এতিয়া আমি ইয়াতে ব্যাক সাইডত এই পৰ্টত আমি ব্যাটাৰিটো লগাম এটা লক আৱাজ হয় শব্দ হ'ব এই শব্দটো আপোনালোকে চাই ল'ব ঠিক তেনেকুৱা মেমৰি কাৰ্ডখনতো এটা শব্দ হয় তেতিয়া ফিটিং হৈ গ'ল লক কৰি ল'ম এতিয়া আহি গৈছে আমি ফ্ৰণ্টৰ খুলি ল'লো দেখুৱাইছো আপোনাৰ আহিছে দেখা পাইছে এটা ক্লিক কৰি দেখুৱাই আছো আপোনালোকক ভিডিঅ'টো পাইছে আপোনালোকে ক্লিকটো মই জুম মোডত দেখুৱাই আছো দেখিবলৈ পাইছে আপোনালোকে বহুত ক্লিন পিকচাৰ হয় সফট बैकग्राउंड अपना धुनिया ब्लार हो যাব আপনার যেটো অবজেক্ট লাগে আপোনালোকে অবজেক্টটো ধুনিয়া উঠাব পাৰিব সো फ्रेंड्स সকল বৰ্তমান আমি এই ক্যামেৰাটোৰ ৰিভিউ মই এখিনি দেখুৱালো ইয়াৰ লগতে আপোনালোকক এতিয়া দেখাই আছো এই ক্যামেৰাটোৰ লগত আৰু কি এক্সেসৰিজ আহিছিল फ्रेंड्स সকল এতিয়া আপোনালোকক তো যেহেতু ফটো এটা ক্লিক কৰি আপোনালোকক দেখুৱালো এইখন আপোনাৰ 18-55 mm লেন্স খনৰে এতিয়া আমি আপোনালোকক মই নেক্সট আৰু এখন আপোনাৰ লেন্স কিনিছিলো যেটো জুমৰ বাবে মই প্ৰথম অৱস্থাত অকমান পইচা অলপ কম থাকাৰ বাবে মই অনলি আপোনাৰ 18-55 লেন্সখন কিনিছিলো এতিয়া মই আকৌ ফ্লিপকাৰ্টৰ পৰা যিখন আপোনাৰ 55-250 mm লেন্সখন লৈছিলো এই লেন্সখন আপোনালোকক ফিটিং কৰি দেখুৱাই আছো কেনেকুৱা হয় লেন্সখন মোৰ আজি আহিছে তো আজি আপোনালোকক এটো কাৰণে মই আনবক্সিং দেখুৱা নাছিলো আজি দেখুৱাইছো এতিয়া আমি আপোনাৰ 55-250 mm লেন্সখন আনবক্সিং কৰিম এটো আপোনাৰ লেন্সখন আছে এটো জাস্ট কিন্তু আজি ওলাইছে প্ৰয়োজন হৈ আছিল মোৰ কাৰণ ওয়াইল্ড লাইফ ফটোগ্ৰাফি কৰিবলৈ জুমৰ বহুত প্ৰয়োজন হয় উইদাউট জুম লেন্স 55-250 লেন্সখন আনবক্সিং কৰিম খুবেই প্ৰয়োজন হৈ আছিল মোৰ এই লেন্সখন কাৰণ ওয়াইল্ড লাইফ ফটোগ্ৰাফিৰ বাবে এই লেন্সখন খুবেই প্ৰয়োজনীয় কাৰণ দূৰৰ বস্তু এটা ক্যাপচাৰ কৰিবলৈ এই লেন্সখন বহুত সুবিধাজনক হয় लेंस Canon original lens 55-250 mm image stabilizer ইয়াতে সুবিধাটো আছে তাৰ ফলত আপোনাৰ ফটোবোৰ যেটো ষ্টেবিলাইজেশন এটো বহুত ভাল হয় তো গতিকে মই এইখন লেন্সে অৰ্ডাৰ দিলো যেটো নেকি আপোনাৰ লেন্স ক্যামেৰাটোৰ লগতেই থাকে যেটো আপোনাৰ দুখন লেন্সও পোৱা যায় সো সেম মই হেতু বস্তু অৰ্ডাৰ দিয়া গৈছে তো এই লেন্সখন আপোনালোকক মই ইয়াতে ফিটিং কৰি দেখুৱাই আছো
এই লেন্সখন লগাই দেখুৱাই আছো আপোনালোকক এই লেন্সখন লেন্সেৰে কিমান জুম কৰিব পাৰি তাৰে এটা আপোনালোকৰ দৃশ্য মই বাহিৰত গৈ দেখুৱাই আছো বলক বাহিৰত লৈ যাওঁ এতিয়া আমি জুমটো আপোনালোকক ইয়াতে কৰি দেখুৱাম যেনেকুৱা এতিয়া আপোনালোক ওচৰত আহিছো মই অবজেক্ট জুম কৰি দেখুৱাই আছো বহুত দূৰত পৰা গৰুটো মই ক্লিক কৰিছোঁ দেখিবলৈ পাইছে আপোনালোকে খুবেই এইটো দেখিবলৈ পাইছে খুবেই ওচৰত দেখা পাব আপোনালোকে ভৱিষ্যতে আপোনালোকক জুমৰ বিষয়ে বা কেমেৰাটোৰ ইউজৰ বিষয়ে মই আকৌ আৰু ভিডিঅ' লৈ আহিম গতিকে আজি এই ভিডিঅ'টো এইখিনিতে সামৰিলোঁ আপোনালোকে আনবক্সিঙৰ এই ভিডিঅ'টো কেনেকুৱা পালে বা আপোনালোকে Canon 200D যদি ইউজ কৰিছে কমেন্ট কৰি জনাবচোন আপোনালোকেও ইউজ কৰি কেনেকুৱা পাইছে বা যদি আপোনালোকে এই কেমেৰাটো ব্যৱহাৰ কৰিব বিচাৰে মোক কমেন্ট কৰিব পাৰে বা আপোনালোকে ইজিলি ইউজ কৰিব পাৰিব বহুত সিম্পল হয় কেমেৰাটো আৰু ব্যৱহাৰ কৰি খুবেই আৰাম পাব কাৰণ বহুত সুবিধাজনক খুব স্মুথ হয় ব্যৱহাৰ কৰিবলৈ সব বন্ধুসকল আপোনালোকক যদি আপোনালোকে এই কেমেৰাটো কিনিব বিচাৰে ডেসক্ৰাইবৰ লিংকছত ইয়াৰ কিনাৰ যেটো লিংক মই দি দিছো তো আপোনালোকে তাত গৈ আপোনালোকে কিনিব পাৰে ফ্ৰেন্ডসকল ইয়াৰ লগতে আপোনালোকক কৈছিলো যে বেগটো আপোনালোকক দেখুৱাম ইয়াৰ লগত মই এটা বেগ পাইছিলো বেগটো খুব সেফটি ইয়াতে সেফটি বাবে সেফটি বেগটো পোৱা আছে ইয়াৰ ভিতৰত সৰু সৰু পকেট আছে মেমৰি কাৰ্ড ল'ব পাৰিব চাৰ্জাৰডাল ল'ব পাৰিব কিন্তু এতিয়া যিহেতু মোৰ দুখন লেন্স হ'ল আপোনাৰ ইখন হৈ গ'ল আপোনাৰ 1855 লেন্সখন সো এই দুখন লেন্স মই ইয়াতে ভৰাই ল'বৰ বাবে কিছু অসুবিধাৰ সন্মুখীন হৈছোঁ তো গতিকে আপোনালোকে হয়তো বা দুখন লেন্সৰ বাবে এই বেগটো ইমান সুবিধাজনক নহ'ব পাৰে তথাপিও মানে চলি যায় আৰু আপোনাৰ চলিব গতিকে বন্ধুসকল এই ভিডিঅ'টো আজি ইমানতে সামৰিলোঁ আপোনালোকে কেনেকুৱা পালে লাইক কমেন্ট কৰি জনাব আৰু ইয়াৰ লগতে যদি আপোনালোকে এতিয়ালৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব